ফ্ৰেণ্ডছ আহি পালোহি বামুনী পাহাৰ। এতিয়া বামুনী পাহাৰ ভিতৰলৈ গৈ আছোঁ। বামুনী পাহাৰ বৈশিষ্ট্য এয়ে যে ইয়াতে বাণ ৰজাৰ মহলবোৰৰ যিটো ৰুইন পাৰ্ট, মানে যিটো ভঙা পাৰ্টবিলাক ইয়াতে এতিয়াও আছে। আমি তাকে এতিয়া চাবলৈ গৈ আছোঁ। আৰু ইয়াৰ পৰা ভৈৰৱী মন্দিৰ নিচে কাষত, য'ত বাণ ৰজাৰ জীয়ৰী উষাই পূজা অৰ্চনা কৰিছিল। চ' ফ্ৰেণ্ডছ, যদিও মই কৈছোঁ এইটো বাণ ৰজাৰ মহলৰ ৰুইন পাৰ্ট, কিন্তু এইটো কিমান দূৰ সত্য সেইটো মই নিজেও ক'ব নোৱাৰোঁ, কাৰণ এতিয়ালৈকে ইয়াৰ একচুৱেল যিটো ৰহস্য সেইটো এতিয়াও ওলাব পৰা নাই কোনো। কাৰণ গুগলত যিটো মেনশ্যন কৰা আছে সেইমতে যদি চাওঁ, এইটো অকল মহাবিষ্ণুৰ মন্দিৰ থকা বুলি কৈছিল মাজত, আৰু ইয়াৰ চাৰিওফালে শিৱৰ মন্দিৰ থকা বুলি কৈছিল এই ঠাইতে। ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে ৰজাৰ মহলৰ যিবোৰ ৰুইন পাৰ্ট, সেইবোৰ এতিয়াও ইয়াতে পৰি আছে। আৰু আনহাতে এইটো এটা আশ্চৰ্যজনক কথা যে বাণাসুৰ আছিল শিৱৰ ভক্ত আৰু তেওঁ ঘোৰ বিষ্ণু বিৰোধী আছিল। তো তেওঁৰ ঠাইত কেনেকৈ বিষ্ণুৰ মহল হ'বলৈ পালে ইয়াতে? চাওক ফ্ৰেণ্ডছ, ইয়াতে মেনশ্যন কৰিছে ইয়াতে পঞ্চায়তনৰ টেম্পলৰ ৰুইন পাৰ্ট থকা বুলি কৈছে। পঞ্চায়তনৰ মানে পাঁচটা টেম্পল। চ' পলখন চাওঁ ওপৰলৈ গৈ। আৰু ইয়াত থকা এই চিৰিবোৰ চাগে নতুনকৈ বনাইছে, কাৰণ এইবোৰ আগৰ যেন নালাগে, মানে ইটাৰে সজোৱা হয় যাতে গোটেই পাহাৰখন ভালকৈ পৰিদৰ্শন কৰিব পাৰে পৰ্যটকে। তাৰ বাবে এই চিৰিবোৰ সাজি উলিয়াইছে ইয়াতে। তো বলক আমি ওপৰ পালোহি এতিয়া। চ' ফ্ৰেণ্ডছ, আমি আহি পালোহি একদম টপ অফ দ্য হিল, আৰু ওপৰত দেখিছে অসংখ্য মহলৰ পাৰ্টবোৰ পৰি আছে ইয়াতে এনেকৈ। আৰু এইবোৰে হৈছে সেই মহল বা মন্দিৰবোৰৰ যিবোৰ ভঙা পাৰ্ট, এনেদৰে পৰি আছে ইয়াতে দেখিছে। কিছুমান মূৰ্তিও দেখিবলৈ পোৱা গৈছে ইয়াতে, যিবোৰ শিলতে খোদিত কৰা আছে, আৰু কিছুমান চক্ৰ আকৃতিৰ বস্তু ইয়াতে দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত থকা পাথৰবোৰ দেখিলে এটা অনুমান কৰিব পাৰি যে ইয়াতে এটা সময়ত মন্দিৰ বা দেৱালয় এনেকুৱা ধৰণৰ কিবা এটা আছিল, যাৰ প্ৰমাণস্বৰূপে এইবোৰ দেখিছে, এইবোৰ ইয়াতে আছে এতিয়াও। আৰু ইয়াত সকলোতকৈ ডাঙৰ কথাটো হ'ল যে এই পাহাৰখনৰ ওচৰত আছে অকল নদী, আৰু ইয়াৰ বাহিৰে বেলেগ ইয়াত পাহাৰ নাই। চ' এই ডাঙৰ ডাঙৰ পাথৰবোৰ কেনেকৈ আহিলে ইয়াতে, কি টেকনিকেলেৰে লৈ আহিছে ইয়াতে, সেইটো এটা ডাঙৰ প্ৰশ্ন। কাৰণ আগৰ দিনতো আজিৰ দৰে জে চি বি বা ক্ৰেন এনেকুৱা ধৰণৰ সুবিধা নাছিল যে এইবোৰ বহুত দূৰৰ পৰা টানি টানি পাহাৰৰ পৰা উঠাব। হাতী ঘোঁৰাৰ বাহিৰে বেলেগ উপায় নাছিলে, আৰু তাৰোপৰিও ওচৰত কোনো ধৰণৰ শিল বা এনেকুৱা পাৰ্বত পাহাৰো নাই। ক'ৰ পৰা আনিলে এই শিলবোৰ ইয়ালৈকে আৰু কেনেকৈ আনিলে, সেইটোও এটা মানে আশ্চৰ্যজনক কথা। আপোনালোকক দেখুৱাই আছোঁ সম্পূৰ্ণ বামুনী পাহাৰখনৰ যিটো ধ্বংসাভেগ আছিল সেইখিনি দেখুৱালোঁ। এতিয়াও চাগে এই পাহাৰৰ তলত আৰু বহুত এনেকুৱা মহলৰ টুকুৰা দাবী আছে। তো দেখিছে এটা এটা পাৰ্ট ইয়াতে সংৰক্ষণ কৰা হৈছে ইয়াতে দেখিছে। আৰু পাহাৰখনটো খুবেই ডাঙৰ হয়, এই গোটেই পাহাৰখনৰ ওপৰত আছিল ৰজাৰ মহল। এই সম্পূৰ্ণ পাহাৰখনৰ ওপৰত আছিল ৰজাৰ মহল। চ' ফ্ৰেণ্ড, ভিডিঅ'বোৰ কেনেকুৱা লাগিছে মানে কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আজি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰি মোক মটিভেট কৰিব। চ' গৈ আছোঁ আৰু নেক্সট প্লেচলৈকে, চাওঁ কিমানখিনি কভাৰ কৰিব পাৰোঁ, আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই প্ৰতিটো প্লেচেই ইয়াৰে। হয়তো বহুতে অলৰেডি ইয়াতে ভিজিট কৰিছে, কিন্তু মই প্ৰথমবাৰ আহিছোঁ, সেইকাৰণে মই যিখিনি চাই ভিজিট কৰিছোঁ, মই মোৰ এক্সপিৰিয়েঞ্চখিনি আপোনালোকক জাষ্ট শ্বেয়াৰ কৰিছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে চাই কেনে পালে জনাবলৈ নাপাহৰিব। এনে ব্লগ নেক্সট প্লেচলৈ মই গৈ আছোঁ এতিয়া। চ' ফ্ৰেণ্ড, সম্পূৰ্ণ বামুনী পাহাৰখন আপোনালোকক দেখুৱালোঁ ওপৰৰ পৰা তললৈকে। দেখিছে কিমান অসংখ্য ইয়াতে মন্দিৰ, দেৱালয় বা ৰজাৰ মহল কওক, তাৰে অংশবিলাক এতিয়াও পৰি আছে, যাৰ এতিয়াও ৰহস্য সম্পূৰ্ণভাৱে ফাটিল হোৱা নাই। বামুনী পাহাৰৰ পৰা এতিয়া ওলালোঁ, এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। নেক্সট আৰু লোকেশ্যন গৈ আছোঁ, নেক্সট ভিডিঅ'ত মোৰ বাকীবোৰ ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। তেন্তে বলক নেক্সট ভিডিঅ'লৈ আগবাঢ়ো।